অভিনেতা বংকিম শইকীয়াৰ ভাল খবৰটো পালেনে? খবৰটো পোৱাৰ পাছত অনুৰাগীসকলেও শুভেচ্ছাৰে উপচাই পেলাইছে। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। অসমৰ জনপ্ৰিয় ইউটিউবাৰ তথা অভিনেতা বংকিম শইকীয়াই বৰষুণ ধাৰাবাহিকৰ সফল সমাপ্তিৰ পাছত, অৰ্থাৎ বৰষুণ ধাৰাবাহিকত সুন্দৰ অভিনয় কৰাৰ পাছত পুনৰ দিছে অনুৰাগীসকলক এটা খুবেই ভাল খবৰ। অকণো স্কিপ নকৰিব, ভিডিঅ'টো শেষলৈকে চাব। অভিনেতা বংকিম শইকীয়াৰ ভাল খবৰটো পালে আপোনালোকৰো ভাল লাগিব। অভিনেতা বংকিম শইকীয়াই সামাজিক মাধ্যম ফেচবুকৰ জৰিয়তে এটা পোষ্ট শ্বেয়াৰ কৰি জনাইছে যে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে বৰষুণত অভিনয় কৰি ভাল লাগিল আৰু বৰষুণৰ প্ৰতিটো খণ্ডৰ আপোনালোকে চোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু অভিনেতা বংকিম শইকীয়াই কয় যে এইবাৰ আপোনালোকে দেখা পাব মোক এক ব্যতিক্ৰম চৰিত্ৰত। অভিনেতা বংকিম শইকীয়াই কৈছে যে এখন নতুন চিনেমা আহি আছে য'ত বংকিম শইকীয়াই এজন একশ্যন হিৰোৰ ৰূপত অভিনয় কৰিব। বন্ধু বান্ধৱীসকল, অভিনেতা বংকিম শইকীয়াই এতিয়াও স্পষ্টৰূপে কোৱা নাই যে চিনেমাখনৰ নাম কি, আৰু জনাইছে যে এতিয়া বৰ্তমান চিনেমাখনৰ শ্বুটিং হৈ আছে। যেতিয়া আমি খবৰটো জানিম আপোনালোককো ক'বলৈ চেষ্টা কৰিম। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে বংকিম শইকীয়াৰ অভিনয় চাই ভাল পায় বা বংকিম শইকীয়াৰ এজন অনুৰাগী হয় তেনেহ'লে প্লিজ আমাৰ চেনেলটোত এটা লাইক কৰি দিব। আৰু যদিহে নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।